গিয়া পথৰ নিৰ্মাণ সম্পূৰ্ণ নহ'ল 34 মাহৰ পিছতো 35 মাহে সম্পূৰ্ণ নহ'ল দিমাহাসাৰ মাইবং জাফৰা গাঁৱৰ পথ নিৰ্মাণৰ কাম বিধ্বস্ত হৈ পৰা পথছোৱা নিৰ্মাণ সম্পূৰ্ণ নহোৱাত ক্ষোভিত হৈ পৰিছে জাফৰা গাঁওবাসী নিৰ্দিষ্ট সময়ত কাম সম্পূৰ্ণ নকৰাত পথছোৱাত নিয়োজিত ঠিকাদাৰৰ বিৰুদ্ধে জাননী জাৰি কৰিছে মাইবংৰ গৰকাপ্তানি বিভাগৰ কাৰ্যবাহী অভিযন্তাই ইয়া আমি এড্ৰেছ দেখুৱাইছো যত 34 মাহে এই পথটো নিৰ্মাণৰ কাম সম্পূৰ্ণ নহল যত নেকি 18 মাহতে শেষ কৰাৰ কথা ইতিমধ্যে কোৱা হৈছিল অসম্পূৰ্ণ হৈ ৰল মাইবং জাফৰা গাঁৱৰ এই বিশেষ পথটো ঠিকাদাৰৰ লেহেমিয়া কাম যাৰ ফলত ৰাইজ খুবই দুখ পাইছে আমাৰ মাইবং টু ইয়াবৰা জো হাই পিএমজি ৱাই স্কিমছ মে জো দিয়া গিয়া ও ৰাস্তা জয় আজ তক ঠিক নে হোৱা 4 অৰ 5 সাল হৈ গিয়া इतना अच्छा इतना स्कीम अच्छा देने के बावजूद भी ये रास्ता ठीक नहीं होने से गांव वाला का आना जाने के लिए प्रॉब्लम और कोई बीमारी होता है हॉस्पिटल लेके जाने के लिए भी हम लोगों का बहुत तकलीफ होता है इसलिए इस रास्ता जो है जल्दी से जल्दी ठीक होना चाहिए हमारा गांव का आदमी बोलो सही यात्रा का बोलो चाहे दूसरा दूसरा से हमारा ये रास्ता को चलने वाला जो है 6-7 गाँव होता है लेकिन पीएमजी वाइज स्कीम में जो ब्यावरा तो दिया गया एक एमए दिल्ली ठीक होना चाहिए जल्दी से जल्दी ठीक हो जाना चाहिए ব্রেকিং নিউজ অভিনেত্রী চেতনা দাসৰ স্বামী দেহাবহান চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাবহান কৰোনাত আক্ৰান্ত হৈ আছিল জিএনআৰচি চিকিৎসাধীন হৈ আছিল বিমল চন্দ্ৰ দাস ভূতত্ব জৰী বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল বিমল চন্দ্ৰ দাসে আৰু চেতনা দাস অভিনেত্ৰী চেতনা দাস যিদিনাখনে জি এম চি এইচত ভৰ্তি হৈছিল সেইদিনাখনে জিএনআৰচিত ভৰ্তি কৰোৱা হৈছিল অভিনেত্ৰী চেতনা দাসৰ স্বামী দেহাবহান ঘটিছে এই মুহূৰ্তৰ এক খবৰ আহি পৰিছে হাতত আৰু শোকাবহ খবৰ শোকস্তব্ধ হৈ পৰিছে সকলো অভিনেত্ৰী চেতনা দাসৰ স্বামী দেহাৱসান ঘটিছে চেতনা দাসৰ স্বামী বিমল চন্দ্ৰ দাসৰ দেহাৱসান ঘটিছে ইফালে অভিনেত্ৰীগৰাকীও জি এম চি এইচত কভিড ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে আৰু শেহতীয়া খবৰ অনুসৰি তেওঁ বৰ্তমান সুস্থ যদিও কিন্তু শেহতীয়াকৈ এই খবৰ আহি পৰিছে আৰু নিশ্চিতভাৱে এই খবৰে শোকাহত কৰিব সকলোকে কৰোনাত আক্ৰান্ত হৈ বিমল চন্দ্ৰ দাস অৰ্থাৎ চেতনা দাসৰ স্বামীৰ মৃত্যু হৈছে জি এন আৰ চি চিকিৎসাধীন হৈ আছিল এগৰাকী সৰবৰহী ব্যক্তি আছিল বিমল চন্দ্ৰ দাস ভূতত্ব জৰী বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল বিমল চন্দ্ৰ দাস ডিব্ৰুগড়ৰ অমানসিক নিৰ্যাতন কাণ্ডৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে কুণাল সেনাপতি আৰু প্ৰিয়াংশু দেউৰী গ্ৰেপ্তাৰ কৰিছে লাহোৱাল আৰক্ষীয়ে লাহোৱালৰ ঘোঁৰা মৰা অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে ঘটনাস্থলীৰ পৰা জব্দ কৰা হৈছে এখন ছুইফ্ট ডিজায়াৰ বাহন প্ৰিয়াংশু দেউৰী ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰীৰ পুত্ৰ কুণাল সেনাপতি প্ৰিয়াংশুৰ বন্ধু দুই যুৱকক সোধা পোছা কৰিছে আৰক্ষীয়ে ঘটনাৰ মূল অভিযুক্ত ডাক্তৰ সিদ্ধি প্ৰসাদ দেউৰী আৰু ডক্টৰ মিতালী কোঁৱৰ দেউৰী বৰ্তমানে পলাতক অৱস্থাত আছে শিশু নিৰ্যাতন কৰা হৈছিল এটি কণমানি শিশু শ্ৰমিকক যিহেতু শ্ৰমিক হিচাপে ৰখা হৈছিল ঘৰত আৰু তাৰোপৰি গাত গৰম পানী ঢালি দিয়াৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু পৰৱৰ্তী সময়ত যিহেতু তেওঁলোক বৰ্তমান পলাতক অৱস্থাত আছে আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে আৰু পুত্ৰ তথা পুত্ৰৰ বন্ধুক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চলি আছে চি ডাব্লিউ চি আমাৰ লগত একদিন পিছত আহিছে মই পৰহি চাৰ্জ লৈছোঁ তাৰপিছত আমি তাৰ আগতে আছোঁ এইটো আমাক কিবা ক্লু পাইছে তাৰ কাৰণে আমি বেলেগ ডিষ্ট্ৰিক্টতে আমাৰ টীম পঠাইছোঁ আৰু এইটো কেছত বিলকুল ঢিলাই নহ'ব এইটো ষ্ট্ৰিক্ট একশ্যন হ'ব বাইদেউ আপুনিতো আহিছে মোৰ লগত আমি কৈছোঁ ষ্ট্ৰিক্ট একশ্যন হ'ব কিন্তু কিছুমান ঢিলাই নহ'ব ইয়াতে আমি অলৰেডি দুটা ল'ৰাক আৰেষ্ট কৰিছোঁ আমি কিবা ক্লু পাই আছোঁ এইটো একশ্যন ষ্ট্ৰিক্ট একশ্যন হ'ব অতি শীঘ্ৰে তাক আৰেষ্ট হ'ব আৰু অতি শীঘ্ৰে আমি একদম ষ্ট্ৰিক্ট একশ্যন তাৰ ওপৰত ল'ম কিবা ডিলে নহ'ব তাতে সদৰ থানাৰ অ' চিয়ে কি কৰিলে প্ৰথম দিনা আমি এজাহাৰ দিয়াৰ লগে লগে ক'লে যে আপোনালোকে মেডিয়াত কথা নক'ব আমি আজিয়ে এৰেষ্ট কৰিম তাৰপিছত যেতিয়া মই ৰাতি তেওঁক ফোন কৰি সুধিলো যে মানুহ এৰেষ্ট কৰিলে নে নাই তেতিয়া ক'লে নহয় আমাৰ এই মিলন নগৰ আই চি কে আয়ো দিছো আৰু তেওঁ গৈছে নেকি কি কৰিছে গম নাপাওঁ তাৰমানে কি বুজাব খুজিছে তাৰমানে তেওঁ বুজাইছে এইটোৱে বুজাইছে যে তেওঁ ইতিমধ্যে মেনেজ হৈ গ'ল আৰু মানুহখিনিক পলাবলৈ তেওঁ সুবিধা দিছে এইটো কিন্তু আমি কেতিয়াও মানি নলম সিদ্ধি প্ৰসাদ দেউৰী আৰু মৰাণ মহাবিদ্যালয়ৰ অধ্যক্ষা মিতালী কোঁৱৰক প্ৰশাসনে ৰক্ষণাবেক্ষণ দিছে বুলি আমি অনুভৱ কৰিছোঁ যাৰ কাৰণে আজি পৰ্যন্ত তেখেতসকলে দুইগৰাকী ব্যক্তিক তেখেতসকলে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই অতি শীঘ্ৰে যদি এই দুইগৰাকী ব্যক্তিক প্ৰয়ত্ন কৰি উচিত শাস্তি যদি প্ৰদান নকৰে তেন্তে পৰৱৰ্তী সময়ত কিন্তু আমি চাহজনী ছাত্ৰ সন্থাই ইয়াৰ প্ৰতিবাদত আমি গণতান্ত্ৰিক কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম আৰু ইয়াৰ পৰা যদি কিবা পৰিস্থিতি উদ্ভৱ হয় তাৰ কাৰণে কিন্তু প্ৰশাসনে জগৰীয়া হ'ব